প্ৰথম যেতিয়া মই ইউটিউব চেনেলটো খুলিছিলোঁ তেতিয়া মোৰ ছাবস্ক্ৰাইবাৰ বুলিবলৈ নাছিলে চাৰিটা পাঁচটামান আছিলে তাকো মই জোৰ জবৰদস্তি ঘৰৰ মানুহখিনিকে ছাবস্ক্ৰাইব কৰাই দিছিলোঁ আৰু কাৰোবাৰ মোবাইল পালে পটককৈ চেনেলটো উলিয়াই তেনেকৈ ছাবস্ক্ৰাইব কৰি দিওঁ আৰু ছাবস্ক্ৰাইবাৰ বঢ়াইছিলোঁ লাহে লাহে মানুহবোৰে ভাল পাব ল'লে ৰেচিপিবোৰ তেনেকৈ ছাবস্ক্ৰাইবাৰ বাঢ়িলে নতুন নতুন মানুহ জইন হ'ল চেনেলটোত তেনেকৈ আৰু তেতিয়াৰ পৰাই বায়ে মোক ৰেচিপি পঠিয়াই থাকে নতুন ৰেচিপি পালে মোলৈ পঠিয়াই বোলে এইটো ট্ৰাই কৰিবি সেইটো ট্ৰাই কৰিবি তেনেকৈ ৰেচিপি ভিডিঅ' হওক বা ক'ৰবাৰ কিতাপত কিবা ৰেচিপি পালে তাই লিখি লিখি পঠিয়াই এইটো ট্ৰাই কৰিবি বুলি তাৰপাছত সোধে আকৌ বনাইছেনে নাই কিন্তু তেনেকৈ মোৰ কিছুমান বনোৱা হয় কিছুমান বনাবলৈ থাকি যায় মোৰ এলাহ তেনেকৈ বনাবলৈ আজিকালিতো আপোনালোকে দেখিয়ে থাকে মোৰ ৰেচিপি বহুত কম দিয়া হৈ গৈছোঁ আজিকালি বহুত এলাহ হৈ গৈছে বনাম বনাম এনেকৈ থাকি যায় আজি দুয়োজনী লগ হ'লোঁ লগ হৈ বুলি এনেকৈ কথা বতৰাৰ মাজেৰে আমাৰ খানা প্ৰায় ৰেডি হৈ গ'ল সেইবোৰ কথা আলোচনা কৰি কৰি দুয়োটাই বনাই আছিলোঁ তো ভিডিঅ'টো ইমানখিনিয়ে আছিলে চাই ভাল like comment share and subscribe Bye -bye.